नमस्कार, गुड आफ्टरनून সকলোকে। খুবই ধুনিয়া রিলস। এখন হৈছে খুব ধুনিয়া পিওর পাটৰ সিঙ্গল সাদর, ঘিছা আৰু সুতাত কৰা হৈছে, আৰু মাঝে মাঝে ঘিছা দি ফুলবোৰ কৰা হৈছে ব্লেকত। আৰু রিলটো বনোৱা বিশেষ কাৰণ আছে, তেনেকে বনাম বুলি ভবা নাছিলো। অহাকালিলৈ লিগাঙৰ বাবে আমাৰ ধেমাজি আৰু ডিব্ৰুগড় দোকান বন্ধ থাকিব, গতিকে আপোনালোকে যিসকলে আহিম বুলি ভাবিছে আপোনালোকে লিগাঙলৈহে যাব লাগিব, আৰু দোকানলৈ বুলি নহয়, দোকানৰ কাপোৰ ল'বলৈ বুলি নহয়। গতিকে যিসকলে আহিম বুলি ভাবিছে আহিব পাৰিব, আৰু কিন্তু আমাৰ গুৱাহাটী দোকান খোলা থাকিব, আপোনালোকে গুৱাহাটী দোকানত যদি যাম বুলি ভাবিছে আহিব পাৰিব গুৱাহাটী দোকানত। এখনো খুব ধুনীয়া কেঁচা পাটৰ হ'ব, এখন বহি কৰি থোৱাই আছে, আৰু এইখিনি গুণাত কৰা হৈছে খুব ধুনীয়া, বাকী এইখিনি ঘিচা ৱৰ্কত কৰা হৈছে। ছিংগল চাদৰ কেঁচা পাটৰ 4700 ল'ব পাৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 নাম্বাৰত যোগাযোগ কৰিব পাৰিব। এখন ব্লেকত খুব ধুনীয়া, ধেমাজি আৰু ডিব্ৰুগড় দোকান বন্ধ থাকিব, বাকী গুৱাহাটী দোকান আমাৰ খোলা থাকিব। এখনো অকণমান পাৰ্পল পিংক এনেকুৱা কালাৰত হ'ব, এখনো ঘিচা দি কৰা হৈছে, ফুলবোৰ খুব ধুনীয়াকৈ ধুনীয়াকৈ ৰেডি কৰি মেলি দিয়া হ'ব প্ৰত্যেকখন চাদৰে। এখন ওপৰতে দি দিয়ে, আৰু ইয়াৰ অল্টাৰনেটিভ কালাৰ আছে এইকেইটা, এইকেইখন পিয়ৰ পাটৰ হ'ব, বাকী দুখন কেঁচা পাটৰ আছিলে, এখন স্কাই ব্লু, খুব ধুনীয়া।